নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। আজি আৰক্ষী জিম্মাৰ অন্ত পৰিব ডক্টৰ ৱালিম ইছলামৰ। ডক্টৰ ৱালিম ইছলামক আজি আদালতত হাজি কৰোৱাৰ সম্ভাৱনা, ৰাজসাক্ষী হোৱাৰ সম্ভাৱনা, আটক হোৱা দুই আশাকৰ্মী। দুইগৰাকী আটক হোৱা আশাকৰ্মী হ'ব লাগিব ৰাজসাক্ষী। মহানগৰীৰ আৰক্ষীয়ে দুইগৰাকী আশাকৰ্মীক আটক কৰি দুইগৰাকীৰ পৰা বিভিন্ন তথ্য আহৰণ কৰিছে, কিন্তু বৰ্তমানলৈকে দুই সন্তানৰ প্ৰকৃত পিতৃ মাতৃ কোন ধৰিবলৈ সক্ষম হোৱা নাই। লগতে অসম আৰক্ষীয়ে মাতৃৰ পৰিচয় বিচাৰি দিশহাৰা হ'ব লগা হৈছে। আনহাতে ডক্টৰ সংগীতা দত্ত আৰু ৱালিন ইছলামৰ ঘৰত থকা কেয়াৰটেকাৰ দুইগৰাকীকো আটক কৰিছে অসম আৰক্ষীয়ে। এই দুইগৰাকী মহিলায়ো দিব লাগিব ৰাজসাক্ষী। উল্লেখযোগ্য যে ৱালিন ইছলামে ডক্টৰ সংগীতা দত্তৰ ওপৰত সমস্ত দোষ এতিয়া জাপি দিব বিচাৰিছে। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো আছিল ইমানখিনি। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। তেতিয়াহে মই দিয়া প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পাব। ধন্যবাদ।